অসম আৰক্ষীৰ মহানুভৱতা গুৱাহাটীৰ পৰা প্লাজমা নি ডিব্ৰুগড় ৰোগীক সহায় অসম আৰক্ষীৰ জি এম চি এইচৰ প্লাজমা বেংকৰ পৰা শনিবাৰে অসম আৰক্ষীৰ এটা দলে প্লাজমা লৈ গৈ ডিব্ৰুগড়ৰ এম চি এইচত চিকিৎসাধীন হৈ থকা কভিড আক্ৰান্ত চন্দন দাসৰ প্ৰাণ ৰক্ষা কৰিলে অসম আৰক্ষীৰ এটা দলে ডিব্ৰুগড়ৰ ভাস্কৰ গগৈ তৎপৰতাত আৰক্ষী সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্তৰ উদ্যোগত সম্পন্ন হয় এই মহান কাৰ্য। যোৱাকালি ৰাতি 9টা বজাত আমাৰ মেডিচিন ডিপাৰ্টমেণ্টৰ ডক্টৰ মৃদুস্মিতা হেন্দিক আৰু ডক্টৰ মিত্ৰা শ্যামে মোক ফোনযোগে জনালে যে এগৰাকী পেচেণ্টক প্লাজমাৰ প্ৰয়োজন হৈছে, তেওঁ মহন্ত হয় ইয়াৰে। তো তেতিয়া খবৰ কৰিলোঁ যে এ বি পজিটিভ প্লাজমা আছিলে গুৱাহাটীত আৰু বেলেগ ক'তো নাছিলে। আৰু মই তেতিয়া প্ৰথম কথা হ'ল যে ট্ৰেন্সপৰ্টেশ্যনটো কেনেকৈ কৰা যায়। ট্ৰেন্সপৰ্টেশ্যনৰ খবৰ কৰিলোঁ যে একোৱেই নাপালোঁ। পিছত ৰাতি প্ৰায় 11টামান বজাত আমাৰ ডি জি পি ভাস্কৰ মহন্ত ছাৰক ফোন কৰিলোঁ আৰু তেওঁ অতি ক্ষিপ্ৰতাৰে পুলিচ অসম পুলিচৰ তৰফৰ পৰা এখন গাড়ী যোগান ধৰিলে আৰু নিশা 12 বজাত জি এম চিৰ প্লাজমা বেংকৰ পৰা প্লাজমা আনি বৰ্তমান ৰাতিপুৱা এতিয়া 7:15 ডিব্ৰুগড় অসম চিকিৎসা মহাবিদ্যালয় ব্লাড বেংকত জমা দিয়ে। মই ধন্যবাদ জনাইছোঁ অসম পুলিচক আৰু জি এম চিৰ ব্লাড বেংকক, অতি ক্ষিপ্ৰতাৰে ক'ভিড ৰোগী এগৰাকীৰ জীৱন বচাবলৈ দি আপ্ৰাণ চেষ্টা কৰিলে। আৰু ভাস্কৰ মহন্ত আমাৰ ডি জি পিক বিশেষভাৱে ধন্যবাদ জনাইছোঁ এই প্ৰচেষ্টাৰ বাবে।